অসম বন্ধৰ বাবে ৰাজ্যৰ লোকচান 843 কোটি টকা 2018ত এই পৰ্যন্ত 13টা অসম বন্ধ 16টা স্থানীয় বন্ধ হয় কিমান ক্ষতিকারক অসম বন্ধ সোমবাৰে অসম বিধানসভা তলাল অসম বন্ধৰ ভয়াবহ দিশটোৰ কথা বিধায়ক হোৱাৰ পৰা অসম বন্ধৰ বিৰোধিতা কৰি অহা বিজেপি বিধায়ক মৃণাল শইকীয়াই সোমবাৰে বিধানসভাত উত্থাপন কৰিলে অসম বন্ধৰ প্ৰসংগ বিধায়ক শইকীয়াৰ চৰকাৰলৈ প্ৰশ্ন আজি মোক উত্তৰ দিছে যে ৰাস্তাত টায়াৰ জ্বলোৱাটো এটা বেআইনী কাৰ্য টায়াৰ জ্বলোৱাটোৱে বেআইনী কাৰ্য আৰু ইয়াৰ কাৰণে বোলে আইনী ব্যৱস্থা লোৱা হৈছে কিন্তু ক'তো আইনী ব্যৱস্থা লোৱা হোৱা নাই চলিত বৰ্ষত আন্দোলনৰ নামত কিমানটা হ'ল অসম বন্ধ এই বন্ধৰ পৰা কিমান হ'ল চৰকাৰৰ লোকচান মৃণাল শইকীয়াৰ প্ৰশ্নৰ উত্তৰত চৰকাৰে দিয়া তথ্যই উদঙাই দিলে অসম বন্ধৰ ভয়ংকৰ ফলাফলৰ কথা আজি এই বছৰটোত 2018 আজিলৈকে শেষ হোৱা নাই এতিয়াও তিনিমাহ বাকী আছে আমাৰ বন্ধৰ নামত 13টা এতিয়ালৈকে অসম বন্ধ হ'ল 16টা স্থানীয় বন্ধ হ'ল স্থানীয় বন্ধৰ হিচাপটো চৰকাৰে দাখিল কৰিব পৰা নাই কিন্তু এই 13টা যি অসম বন্ধ হ'ল এটা এটা বন্ধত 67.8 কোটি টকা অসম চৰকাৰৰ লোকচান হয় তাৰমানে অসমীয়া ৰাইজৰ লোকচান হয় তেনেকৈ হ'লে 13 দিনৰ বন্ধত অসম চৰকাৰে হেৰুৱালে কিমান 831 কোটি টকা অসম বন্ধৰ সমান্তৰালকৈ আন আন প্ৰতিবাদী কাৰ্যসূচীৰ বিৰুদ্ধেও সৰব হ'ল বিজেপিৰ বিধায়কজন প্ৰতিবাদকাৰীৰ পথ অৱৰোধৰ সময়ত ৰাস্তাত টায়াৰ জ্বলোৱাটো বেআইনী নহয়নে চৰকাৰে কি ব্যৱস্থা লৈছে এনে বেআইনী কাৰ্যৰ বিৰুদ্ধে মোৰ কমেণ্টটো এইটো মই স্পীকাৰ হিচাপে কৈছোঁ যে একচুৱেলি কি হৈছে গণতান্ত্ৰিক ব্যৱস্থা এটাত প্ৰতিবাদ এটা অন্যতম অংগ প্ৰতিবাদ নহ'লে গণতন্ত্ৰ জীয়াই নাথাকে আমিও সকলোৱে ৰাজনৈতিক দলৰ পৰা অহা আমি যেতিয়া শাসনত থাকোঁ আমি বন্ধ নিদিওঁ কিন্তু বিৰোধীলৈ গ'লে আমি বন্ধ আমি আহ্বান কৰোঁ এইটো মিছা কথাটো নহয় গতিকে আমি কওঁ যে এইটো উপায় নাই বন্ধ নিদিলে উপায় নাই গতিকে এই কথাবিলাক কোৰ্টৰ কথা আপোনালোকে কিছুমান কথাত কোৰ্টৰ কথাত আপোনালোকে খুব বাদ দিলে যে এইটো মই কৰিব লাগে কিন্তু মই ভাবোঁ যে কেতিয়াবা কোৰ্টেও কিছুমান ডিৰেকশ্যন দিলে চাব লাগে ৱেডাৰ গভৰ্ণমেণ্ট কেন ইমপ্লিমেণ্ট ইট অৰ নট বা কাকো কুৱেশ্যন কৰা নাই কাৰণ উই আৰ অল ইণ্ডিপেণ্ডেণ্ট বিধায়ক মৃণাল শইকীয়াৰ প্ৰশ্নই দেখুৱাই দিলে সৰ্বসাধাৰণ জনতা কিম্বা চৰকাৰৰ বাবে ক্ষতিকাৰক অসম বন্ধৰ দৰে কাৰ্যসূচী কিন্তু সঁচাকৈ বন্ধ কৰিব পাৰিবনে অসম বন্ধৰ দৰে কাৰ্যসূচী বিধায়ক মৃণাল শইকীয়াৰ প্ৰশ্নৰ মুখনি মাৰি অধ্যক্ষই আগবঢ়োৱা মন্তব্যই কিন্তু নিদিলে কোনো স্পষ্ট ইংগিত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট